এই তুমি কনৰ ওচৰত বেছি সময় নাথাকিবা। কিয় জানা, এই গৰ্ভ অৱস্থাত যি দেখে যি শুনে সেই সকলোখিনি গৰ্ভস্থ সন্তানৰ ওপৰত প্ৰভাৱ পৰে। মানুহে সৰু সৰু সুখবোৰ এনজয় কৰিব লাগে, ফুল্লি মস্তি কৰিব লাগে। লাইফটোতনো আছে কি? টিনা, বেয়া নোপোৱা যদি ফোনটো দিবা নেকি, কল এটা কৰিবলগীয়া আছে। অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।